Hi guys, good morning. Wana good morning kodia. So good morning friends. Aro ki khobor apnalukor? Akha korisu apnaluk khokolu bhale kukhole ase aro bortoman 8ta boja nai baju baju hoise. Ami dui joni Vani aro moi just hahik schoolot drop kori ahilu. Aro schoolot drop kori ahilu asolte agote tai basot goisile ajikali notun ke ako drop koribologa hoise. Eblak kibaki bit he apnalukor monot prosno uthibo pare. Gotike aji apnalukor koi diu. Bohute itimoidhe gom paise aro bohute gom pua nai je asolte ami হাহির স্কুলখন চেঞ্জ করিলো তো এবাৰ নতুন বছৰত মানে নতুন সেশনত টাইক আমি নতুন স্কুলত দিছো আৰু হে স্কুলখন আমাৰ ঘৰৰ পৰা আমাৰ ঘৰৰ পৰা একেবাৰে কাখতে হয় ওয়াকিং ডিসটেন্স হয় আৰু গম পাই যে ওয়াকিং ডিসটেন্স স্কুল কলেজ হস্পিটেল এবিলাক হলে মানে বিৰাট সুবিধা হয় হে গটিকে আমিও ঘৰৰ ওচৰৰ স্কুলখনত হাহিক দিলো এতিয়া অকনমান বেছিকে হুব পাৰিছে অকনমান কমটি কষ্ট হৈছে ঘৰলৈ হুনকালে আহি পায় তো সব ফালৰ পৰা সুবিধা হৈছে প্লাস আৰু আসলে আগৰ স্কুলখন এৰাৰো দুই এটা ৰিজন আছিলে নহুৱাও নহয় এটাটো বাৰু ডিসটেন্সটো বহুত দীঘল হয় হেতু এটা ৰিজন আৰু দুটামান এনেকুৱা ৰিজন আছিলে বাট হেবুৰ ইতে কবলৈ নাযাওঁ তো হেয়াই আপডেটটো দিছোঁ যে হাঁহিৰ স্কুলখন চেঞ্জ হ'ল সেই গতিকে আচলতে আমি ইয়াৰ আগৰ এটা নে দুটা ব্লগত আপোনালোকে গম পাব যে আমি কৈ আছিলোঁ হেৰি বুলি হাঁহি গোটেই ইউনিফৰ্ম বনাব লগা হৈছে কিতাপ ল'ব লাগিব কিতাপ বাৰু ল'লোৱে হয় এনেও সিখনতো আৰু যোনখন আমাৰ পুৰণা স্কুল আছিলে তাতো আমি ইউনিফৰ্ম নতুনকৈ এবাৰ ল'বই লগা হ'ল হয় কাৰণ তেওঁলোকৰ স্কুলখনৰ নামটো চেঞ্জ হৈ গৈছে চ' সেইটো এটা আনাদাৰ ৰিজন হয় ঘপককৈ নামটো চেঞ্জ কৰাৰ আৰু প্লাছ লগলে নামটো চেঞ্জ হোৱাৰ লগে লগে গোটেই ইউনিফৰ্ম চিউনিফৰ্ম চব চেঞ্জ হৈছে আ মানু চুলি চিঙি শেষ কৰিলা তো সব চেঞ্জ হৈছে হে গটিকে সো আৰু এখন এনেও সেখনটো ললু হয় এখনটো ললুয়ে আৰু লবই লগা হৈছে কিন্তু ইউনিফৰ্ম এখনত ইতিয়ালৈ অহাই নাই আমাৰ হাঁহিয়ে কি মা কি কি আহা আহা উঠা উঠা পাত্তা দিয়া নাই বোলে হাঁহিয়ে কি কি কৈ আছিলোঁ আমাৰ মানে এই হাঁহিয়ে এইকেইদিন কালাৰ ড্ৰেছে পিন্ধি গৈছে আউট ড্ৰেছে পিন্ধি গৈছে তাই ইউনিফৰ্ম পিন্ধিব পৰাই নাই কাৰণ ইউনিফৰ্ম অহাই নাই তাইৰ লগত কথা নাপাতিলে আজিকালি কান্দে তাইক ইম্পৰ্টেঞ্চ দিব লাগে আগে বাই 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 জানতা হ্যাঁ আজ পুরা রাস্তা মে সবকো বাই বাই দেখে আয়া বাই বাই দো মামা সবকো এসে এসে বাই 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 দিতে বাই বাই তো লিন্ডারও এটা হয়ে গেল এটা চা একাপ বনাওগে একাপ একাপ চা খাই লও আমি দুইজনী আর তারপিছতে ব্রেকফাস্ট বনাব লাগিব মটর তিয়াই থই দিছো কালি রাতিয়ে তো হেয়া ঘুগুনি বনাই লম আৰু আনফালে জয় আজি ৰাতিপুৱাই গ'ল যোৰহাটলৈ গতিকে সি নাই আদাৰৱাইজ সি থাকিলে লৈ যাব পাৰে আৰু আচলতে মই ব্লগটো স্কুল কালি অ'পেন হৈছে ফাৰ্ষ্ট খুলিছে আৰু আজি কালি মই ব্লগ নকৰিলোঁ আজি কৰিছোঁ কালি আচলতে এবাৰ ভাবিছিলোঁ কৰিম বুলি কিন্তু কি হ'ল হাঁহিহঁতৰ স্কুলতে গৈ পেলাই ইমান দেৰি বহি থাকিব লগা হ'ল কাৰণ নতুন ছেশ্যন তাই কোন ছেকশ্যনত পাইছে কোন কি এইবিলাক একো গম পোৱা নাই গতিকে আমি তিনিওটা বাণীকো লৈ গৈছিলোঁ জয় মই হেৰি বাণী গোটেই তিনিওটা তাহাঁতৰ ক্লাছতে বহি আছোঁ আৰু তাহাঁতৰ ক্লাছতো নহয় এনে সৰু ছেকশ্যন এটাতে সৰু ক্লাছ এটাতে বহি আছোঁ তো হাঁহিৰ কোনটো ছেকশ্যনত যাব কি যাব একো গম পোৱা নাছিলোঁ সেই গতিকে তো এতিয়া আমি চাহ একাপ একাপ খাই লওঁ তাৰপিছতে ধুমাধুম কামত লাগি যাওঁ আৰু ওকে সো ফ্রেন্ডস মোৰ ঘুগুনি ৰেডি হৈ গ'ল
অকনমান পানী আৰু ডিম আৰু অকনমান বইল হ'ব অকনমান পানী দি পেলাই বইল হৈ লওক আৰু তাৰ পিছত উতলি গলে মই নমাই দিম বাকী ৰুটিও মই ফালে বনাই ললো লিন্দাই যেতিয়া ৰুটি খায় পিছে মই গুগুনী ভাত দি খাইহে বেছি ভাল পাওঁ গটিকে বহুতে কিন্তু গুগুনী ৰুটি খাই ভাল পায় বহুতে ভাত আৰু গুগুনী খাই ভাল পায় গটিকে আপোনালোকে কি ভাল পায় মোক জনাবচোন কমেন্টত যে ৰুটিৰ লগত গুগুনী ভাল পায় নে ভাতৰ লগত গুগুনী ভাল পায় ওকে ফ্ৰেণ্ডছ অফিচলৈ যাবলৈ ৰেডি হৈ গ'লো গা পা ধুলো আৰু মই এতিয়া বাহিৰলৈ যাওঁতে আকৌ এবাৰ আপোনালোকক এই হেৰিটো দেখাই দিওঁ ফুলখিনিৰ আপডেটটো দেখাই দিওঁ এয়া এয়া দেখিছে কিমান ধুনীয়াকৈ ফুলিছে আমাৰ ফুলবিলাক খালি এটাই বস্তু মই ভাবি আছোঁ যে কি কাৰণে ফুলখিনি মেল খাই যোৱা নাই এনেকৈ নহয় ইমানটো ইমানটো হৈয়ে সৰি পৰিছে কিয় বা এইটো কেলৈ হৈছে যদি আপোনালোকে জানে প্লিজ কমেণ্ট কৰি জনাব যে কেলৈ এনেকৈ হৈছে আৰু আৰু এজন মোক এদিন ছাবস্ক্ৰাইবাৰে সুধিছিলে যে আপোনাৰ যে জি জি প্লাণ্ট আছিলে সেই জি জি প্লাণ্টটো মানে কি হৈছে আপডেট আপুনি ইমান দিন দিয়া নাই তো জি জি প্লাণ্ট মই দেখাওঁ আপোনাক এজোপাটো ইয়াত আছিলে এই চুকটোত আছিলে আপোনালোকে জানেই তো এই চুকটোৰ থকাজোপাত এয়া নতুন পাত ওলালে দেই ধুনীয়া একদম কোমলীয়া কালাৰটো দেখিছেনে এই তলৰখিনি বুঢ়া পাত কাৰণে একদম ডাৰ্ক গ্ৰীণ আৰু এই কোমলীয়া পাত কাৰণে একদম ধুনীয়া লাইট গ্ৰীণ হৈছিলে বিৰাট ধুনীয়া হৈছে এইজোপা আৰু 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 আছে জি জি প্লাণ্ট মোৰ আগফালে ৰুমতো থৈ দিছোঁ ড্ৰয়িং ৰুমতো তো সেইযোৰ মই আপোনালোকক দেখাওঁ সেইজোপাও সেইযোৰো বোলে সেইজোপাও মই দেখাওঁ সেয়া হৈছে এইজোপা এয়াজোপাত আচলতে নতুন তেনেকৈ ওলোৱা নাই অকণমান কিহৰ কাৰণে নাজানো ধূলি দেখিছেনে বহুত দিন চফা কৰা নাই বহুত দিন নহয় পৰহিয়েতো জয়ে ধুইছিলে তথাপিও কেলেবা এনেকুৱা হৈছে তো যি কি নহওক মই এয়ে দেখাইছোঁ যে অকণমান ৰঙচুৱা ৰঙচুৱা হৈ গৈছে পাতবিলাক বাকীটো গছজোপা ঠিকেই আছে নতুন মাজে মাজে ওলায় মাজে মাজে ওলাই পেলাই ডাঙৰ হৈ গৈছে যেনেকৈ এয়া এইজোপা সৰু সৰুকৈ এইটো ডাঙৰকৈ ওলাইছে আৰু এইটো এই চুকটোত আছিলেতো এই চুকটোত থকাৰ পৰা আমি অকণমান সাল সলনি কৰিলোঁ যেতিয়া তো ইয়াত এনেকৈ থৈ দিছোঁ মাজত আৰু লগতে মই আৰু আপোনালোকক দেখাওঁ যে মই যেতিয়া জি জি প্লাণ্টবিলাক প্ৰপগেট কৰিছিলোঁ ন সৰু সৰুকৈ তো সেইখিনিও এতিয়া ধুনীয়াকৈ এটা এটা ওলাইছিলে পাতৰ পৰা এতিয়া কি ধুনীয়া হৈ গ'ল চাওক তো এয়া মই প্ৰপগেট কৰিছিলোঁ এখিলা পাতৰ পৰা কৰিছিলোঁ এতিয়া ইমানটো হৈছে এনেকৈ ওলাইছে তাৰপিছত এইটোতো ওলোৱাই নাছিলে সেইটো সময়ত মাত্ৰ এজোপা গছ নে দুজোপা পাতৰ পৰাহে ওলাইছিলে বাকীবিলাক মৰি গৈছিলে কিন্তু এতিয়া লাহেকৈ এয়াও ওলালে হা এইটো ওলালে আৰু আনফালে এইটো এটা এয়া দেখিছে এইবিলাক পাতৰ পৰাই কৰিছিলোঁ এয়া ধুনীয়াকৈ ওলাইছে এয়া তো সেয়াই বাকীটো এইবিলাক আপোনালোকে দেখিয়ে থাকে আৰু সৰু সৰু এইটোত এতিয়া একো নাই এইটো খালি এনেকৈ এয়া ওলাইছে দেখিছে তো সেয়া হৈছে আমাৰ জি জি প্লাণ্টৰ আপডেট গতিকে মোৰ মনত পৰিলে ঘপককৈ যে এগৰাকী ছাবস্ক্ৰাইবাৰে মোক সুধিছিলে মানে এদিন যে জি জি প্লাণ্ট কি হ'ল যেতিয়া মই এই চম্পা গছজোপা চম্পা বুলি কয় বহুতে কাঠফুল বুলি কয় কাঠগছ বুলি কয় গতিকে সেই কাঠফুল বা চম্পা ফুল যিয়ে কওক আৰু যেতিয়া এইটো ফুলিছিলে তেতিয়া মোক সেই ভিডিঅ'টোৰ পিছতে মোক বহুতে কৈছিলে যে কি হ'ল জি জি প্লাণ্টৰ তো সেয়া মই আপডেট দিলোঁ আৰু এতিয়া মই ধুমাধুম গাখীৰৰ চাহ বনাওঁ ৰুটি দিওঁ লিণ্ডাক আৰু মোৰ কেইটামান ভাত আছে সেয়া খাই পেলাই ভাত আৰু ঘুগুনি খাই পেলাই মই যাওঁ অফিচ টিফিন মই লৈ গৈছোঁ এয়া দেখিছেনে বাৰু মই ভালকৈ দেখাওঁ ৰ'ব তো এনেকুৱা বটলটোতে মই আচলতে অ'টছ ভৰাই পেলাই লৈ যাওঁ এনেকৈ তো মোৰ কাৰণে সুবিধা হয় খাবলৈ তো সেয়া অ'কে ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে মই ব্ৰেকফাষ্ট চ্ৰেকফাষ্ট কৰি লওঁ আৰু তাৰপিছত আপোনালোকক একেবাৰে আবেলি লগ পাম চাগে গুড ইভিনিং গাইজ চ' ঘৰ আহি পালোহি আৰু এতিয়া 6:30 বাজিছে চাহ একাপ বনাই লৈছোঁ চাহ বিস্কুট খাওঁ মই বিৰাট টায়াৰ্ড লাগিছে আজি নাজানো কেলৈ জানো একদম কিবা ভাগৰ ভাগৰ নিচিনা লাগিছে কিবা মানে ভাল ফিল কৰি থকা নাই হাঁহি জাষ্ট টিউশ্যন শেষ হ'ল আৰু তাই তললৈ গৈছে খেলিবলৈ আৰু লিণ্ডা
বাণীক লৈ পেলাই অকণমান তলত খোজকাঢ়ি আছে, মানে তাই ৱাকিঙত গৈছে। চাওঁচোন ইয়াৰ পৰা দেখি পাওঁ নেকি, চাওঁ। নাই দেখি পোৱা নাই। আৰু আমাৰ এইখন ইমান ধুনীয়া লাগে ন দেখিবলৈ, বিৰাট ধুনীয়া লাগে। পাহাৰ আছে যে এইফালে, পাহাৰবিলাকত এনেকৈ লাইটবিলাক জ্বলি থাকে কাৰণে চব বিৰাট ভাল লাগে দেখিবলৈ। তো সেয়াই, কিবা এটা মানে শক্তিয়ে নাইকিয়া নিচিনা লাগিছে কথা পাতিবলৈ, শক্তি যেন নাই, কিবা একদম ফিউজ, বাল্বৰ ফিউজ গ'ল। আজি চাহকাপ খাই লওঁ, চাহকাপ খালে কিজানি শক্তি আহে বা, কাৰণ শক্তি আনিবই লাগিব। হাঁহিক লৈ পেলাই মই আকৌ টেইলাৰৰ ওচৰতো যাবলৈ আছে, তাইৰ ইউনিফৰ্মযোৰ কি হৈছেগৈ, দিবনে নিদিয়ে, টাইমত দিবনে, কেতিয়ালৈ দিব, মানে দিয়া কথাটো আছিলে সোনকালে, এতিয়া গৈ পেলাই অকণমান ৰিমাইণ্ডাৰ দিওঁগৈ, সোনকালে বনাই দিয়ক। কাৰণ আউট ড্ৰেছ পিন্ধাই পেলাই এনেকৈ লৈ স্কুললৈ লৈ যাবলৈ মোৰো ভাল নালাগে। তো সেইটো কাৰণে মই চাহকাপ খাই পেলাই যাওঁ হাঁহিৰ লগত টেইলাৰৰ ওচৰলৈ। তো ঠিক আছে, পিছত আকৌ। অ'কে, চ' ফ্ৰেণ্ডছ, হাঁহি আৰু মই আমি টেইলাৰৰ ওচৰৰ পৰা আহিলোঁ। আহোঁতে এটা দৈ লৈ আহিছোঁ, দৈটো এতিয়া খাবগৈ লাগিব। হাঁহিৰ মানে আহিবলৈ মন নাই কাৰণ তাই খেলিব যেতিয়া, তো অলপ সময় খেলি ওপৰত ভৰি হাত ধুই আকৌ কিতাপ পঢ়িব লাগিব, গম পাইছে ন, দেখিছে মুখেৰে মাত নামাতে।